ঐতিহাসিক বুৰঞ্জী প্ৰসিদ্ধ চিন্তামণিগড়ৰ বুকুত আছে আছে কেন্দুগুৰি পথাৰ আছে আৰু এই কেন্দুগুৰি পথাৰৰ যি আপোনালোকে নিজেও দেখিছে যে আমাৰ যিসকল যুৱক আছে তেখেতসকলে এটা ব্যক্তিক্ৰমী প্ৰচেষ্টাৰে আচলতে এই স্থানডোখৰত এটা নতুন ৰূপ দিবলৈ চেষ্টা কৰিছে বিশেষকৈ তেওঁলোকে শাৰীৰিক অনুশীলন চলা বিভিন্ন সেনাবাহিনী বা আৰক্ষী মকৰলৰ বাবে আৰু সেই অনুশীলনৰ মাজতে তেওঁলোকে যিটো সময় আজৰি হয় সেই সময়ত পঢ়াৰ কথা আলোচনা কৰে আৰু সেই পঢ়াৰ কথাৰ মাজতে আলোচনা কৰি তেওঁলোকে ব্যক্তিক্ৰমী ৰূপেৰে এই অঞ্চলডোখৰ সজাই দিবলৈ চেষ্টা কৰিছে কেৱল এই অঞ্চলডোখৰ নহয় গোটেই আমি চিন্তামণিগড় অঞ্চলটো সজাই পৰাৰ বাবে তেওঁলোকে আলোচনা কৰিছে বিশেষকৈ এইটো সম্ভাৱনাপূৰ্ণ এটা অঞ্চল হয় আৰু এই যে আপোনাৰ দেখিছে যিবিলাক আমাৰ মুকলি পথাৰৰ ঘাঁহৰ আছে এই অঞ্চলবিলাকতো আমি পাৰিলে বাৰিষালৈ যদি কিবা এটা নতুনত্ব দিব পাৰোঁ তাৰ বাবে আমি চিন্তা কৰিছোঁ আৰু বিশেষকৈ আচলতে এটা কথা জনাই ভাল লাগিব যে ইয়াত অনুশীলন কৰি থকা বহুকেইজনে ইতিমধ্যে ভাৰতীয় সেনাবাহিনীত আৰু অসম আৰক্ষীত প্ৰশিক্ষণত মানে মকৰলত তেওঁলোকে নিৰ্বাচিত হৈছে আমি আশা কৰিম বা ৰাইজেও আশা কৰক যে তেখেতসকলৰ আটাইতকৈ চূড়ান্ত যিটো ফলাফল সেই ফলাফলটো ভাল হৈ আহক আমি আশা কৰিছোঁ আহিব দিন হয় আচলতে ইয়াত আমি প্ৰথমে যেতিয়া মানে শাৰীৰিক চৰ্চা কৰা হয় বিশেষকৈ পুৱতি নিশা তিনিমান বজাৰ পৰাই ইয়াত আৰম্ভ হৈ যায় আৰু তেনেকৈ সন্ধিয়াও তেওঁলোক আহে প্ৰথমে আমাৰ বহিবলৈ আচলতে ইয়াত স্থান নাছিল কোনো তেতিয়া আমি ভবা হৈছিলে যে আমি সকলোৱে আলোচনা কৰি ল'লোঁ যে এটা বাঁহেৰে চাং বনাই লওঁ আৰু বাঁহেৰে চাং বনাই কৰাৰ পিছতেই ন চিন্তা আমাৰ মনলৈ আহিবলৈ হৈছিলে আৰু কি কৰিব পৰা যায় আৰু কি কৰিব পৰা যায় আৰু শেহতীয়াকৈ আমি এনেকৈ আমাৰ দুজনমান ভাইটিয়ে চিন্তা দিলে যে আমি এনেকৈ ধৰণে যদি কৰি লওঁ অঞ্চলটো ভাল হ'ব মানুহ আহিব চাবও পাৰিব আৰু তেনেকৈ ধৰণে গোটেই বস্তুটো কামটো আৰম্ভ হৈছে আচলতে এইটো আমাৰ আৰম্ভহে হৈছে শেষ নাই হোৱা আৰু বহু পৰিকল্পনা আছে কৰিবৰ বাবে আৰু ৰাইজৰ আমি যথেষ্ট সঁহাৰি পাইছোঁ ইতিমধ্যে সেইখিনি আমাৰ ভাল লাগিছে